দরজা খিৰিকি মাৰি শুই আছে। সেইটো চেগতে মোৰ কামটো কৰিব লাগিব। দৰ্জাখন খোলা আছে দেখোন। দৰ্জাখন খোলা থাকিল নেকি? কি হব এতিয়া? মাছলৈ গৈছিলো, চালানী মাছ আনিলো, ভেকাত ভেকাত গোন্ধ ওলাই খাব মই নোৱাৰিলো। আমি এখন সংসাৰ কৰিছো য'ত তুমি আৰু মই, দেউতাই আহি মিছামিচি আমাৰ মাজত খেলি মেলিহে লগাইছেহি। কঁঠাল খাই মধ্য গৰুমাৰ পৰা নাইট চুপাৰত আহি আছে। কিমান লাগে কঁঠাল মই দিম, লাগিলে দুটামান কঁঠাল ইয়াত গজাল মাৰি লগাই দিম। চিন্তা, দেউতা ক'ত আছে, কেনেকৈ আছে, কি খাইছে, সেইবোৰেই চিন্তা কৰি থাকে। হেৰা, এই মাইকী মানুহবিলাকক সহজতে বুজি পোৱা অলপ টান। ও বাপরে বাপ, ও তুমি হে, মই ভয়ে খাই গেছিল। ওয়া, আইক দেখি ভয়ত করবলে হোৱাত পালে? হেতেরি, তোমাক দেখি মই ভয়ত ইট করা নাই। মই তোমাক এই সৌদ্যতের বুলি ভাবছিল। মোৰ শহুর ফাদার, মোৰ শহুর ফাদার লায়ন নে টাইগার ভয় ইট করবলে? হেতেরিকা, মই লায়ন টাইগারত কই তোমার সৌদ্যতের বেশি ভয় করো। মা কসম, স্কুলত পড়ি থাকতে গামারো কারণে গা জ্বর উঠি গেছিল, আর সেই গামারোরে কথা। ওরা মই যাওদার তোমার সৌদ্যতের ওলাই হবে লাগলে বদ্ধু কামড় দিব। নো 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 নো, ভয় করিব না লাগে, তেও নো হোম নহয়। মানে নো হোম মানে ঘরত নাই, আই হাজবেন্ডে আনিবলৈ গৈছে। তোমার হাজবেন্ডে আনবে গেছি? লগৰ বয়ফ্রেন্ডৰ ঘৰত ভিজিট কৰিব গৈছে, তিন দিন মান হল। ওরা কে আনবে লাগে? এ রবাসুন, এটা কথা হলো, তোমার গাঁলিয়া বুড়ি বলে বরকে হাঁয়া ঠাট্টাও করে একেলগে পঠাই দিবে লাগছিল। ওয়াই পঠিয়াম, এনেকৈ পঠিয়াই দিবলৈ হোমলৈ আপুনি হু? নহয়, মই মানে তোমার গুদৰ কাৰণে কথাটো কৈছিলো। হব, মোৰ গুদৰ কাৰণে চিন্তা নকৰিলেও হব। আই ফাদাৰ আই কথা, আপুনি সে নকৰিলেও হব। আই ফাদাৰ আই কথা, কথাটো নুবুজিলা? মোৰ দেউতা মোৰ কথা, ইয়াত বাহিৰা মানুহ নুকুমুৱাই ভাল। হে, কি অকৰা মানুহ, ভাল কথা ক'লো বুজি নাপৈ। ইউ দা চিভিল মেন, ফাদাৰ ইজ ৱাজ দা ৱাটাৰ চাপ্লাই মেন, চ' ৰাইট নাও চ' টু দা ডিমাণ্ড, ডু আণ্ডাৰষ্টেণ্ড? অ, অসমীয়াত ক'লে যে বুজি পাম, সেইকাৰণে ইংৰাজীত গালি পাৰিছে হা? মাইকী মানুহক এনেকৈ গালি পাৰিবলৈ লাজ লগা নাই? নহয় নহয়, মই শান্তি কথাটো কোৱা নাই, মই কথাটো ক'ব। হ'ব হ'ব, মোক নুবুজালেও হ'ব। ইউ গ' ইউ ৰাস্তা, আই ন' লেকচাৰ ইউ। বাপৰে বাপ, গ' গ' সৌৰকতকৈ একো ওপৰতাই আহোঁতা গ' আজি আহক, ই নাপিত তাক পালে পিঠি ফালি দিম। হে, মোক এই অৱস্থা কৰিছে, গছৰ পাতৰ টুপি পিন্ধাই দিছে। হা, ই টুপি পিন্ধোৱা মানুহ তাক পালে মোৰ আহিছে বেটা। আহ, পাই আছ মজা, কেহঁতক চিনি পোৱা নাই, আহ। আৰে কেন বাবু, আৰে মাথে মে কা লাগা ৰখা হে, বচপন ইয়াদ আ গেল কা? এ কেন বাবু, কাম হৈ গ'ল নো, নিমন্ত হৈ গ'ল নো? চুপ, নিমন্ত হৈ গ'লে তয়ে মোক এইটো পিন্ধাইছ, তয়ে জটপুটৰ ঘাই। আরে কাবত কৈছে, একদম সমাজ মে না আইল। এ কেন বাবু, তব ইসকো পয়সা দেনা হোগা না? পয়সা লাগে? পিটি ফালি দিম, চিনি পোৱা নাই মোক, পয়সা খুজিছ? আরে কা হৈ গ'ল, আরে এতিয়া গুচা কাহে কো, কোন গলতি হৈ গ'ল কা? গলতি নহব, এই কাকতি বাপে তাবিজৰ কথা কোনে ক'লে? ইসকো বাপ বলা, কাকতি বাপ? মালিক বাপের আছিল মালিকক গোটেইবোৰ কথা কৈ দিলি, প্লেন প্ৰগ্ৰেম চব চপাত কৰি দিলি।
ওই রাতি জেনে তেনে প্রাণ তো বসাই পলাই আইসু, গম পাইছেন না? বাপ রে বাপ, আরে ভাই না জানো তো, আরে রাম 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 করি লাভ নাই, মুঠতে তই এই গুৱাহাটীত থাকিব নোৱাৰ, তই আজিয়ে ট্ৰেইনত উঠ, আৰু তোক যদি ইয়াত মই নেক্সট টাইম দেখো নহয় পিঠি ফালি দৰাৰ দৰ কৰি দিম। ছোৱালীয়ে না মালিক, আবি তো আমাৰ মাই বাপ হে। এই কোনো মাই বাপ চাই বাপ নাহি হে, ফুট বুলি কৈছো নহয় ফুট, এই যেনেকে আহিছিলি তেনেকে তালি টুকলা বানি বিহাৰ এক্সপ্ৰেছত গুচি যা বিহাৰ। আরে ছোৱালীয়ে না, কোনো গলতি হৈ গল তো মাফ কৰি দিব। এই মাফ চাপ নাই, ফুট বুলি কৈছো নহয় এ টুক ড্র। আরে আরে কেবো যাব, এ কেবো মারি না, আ কা কর রে, যা তো নি ফুট ফুট। ইহঁতৰ পাল্লাত পৰি মোৰ এনেকৈ মান অপমান চব গৈছে। এইবাৰ বৰ্ষ চক্ৰত যে মানৱন্ধন আছিল দুৰূপই, একদম দুৰূপ। এইকাৰণে সমানে সমানে কৰিবা কাজ, হাৰিলে জিকিলে নাই লাজ। কি কৰা যায় বাৰু, এনেকুৱা অপমান দূৰ পাই থাকিব লাগেনে মই? ৰাম হয় দিবাকৰ, এই মোৰ একো হোৱা নাই অ, ঐ আয়া মোৰ মানে জ্বৰ হে, তাতে তই ইমান বেছিকৈ চিন্তা কৰিবলৈ কিহে পাইছে হে? সেইকাৰণে মোক তই তাৰ পৰা লৈ আহিব লাগে না বাৰু। কিয় লৈ নাহিম, দুদিন ধৰি তুমি জ্বৰত ভুগি আছা। মই দুদিন ধৰি জ্বৰত ভুগি আছোঁ, মইতো তাকেই কৈ আছোঁ, তুমি দুদিন ধৰি জ্বৰত ভুগি আছা। ৰচোন ট্ৰেঞ্চলেশ্যনটো কি হ'ব জানা? আই হেভ বিন চাফাৰিং ফ্ৰম। ঐ দাদা, এতিয়া ট্ৰেঞ্চলেশ্যন বাদ দিয়া, তুমি বেমাৰৰ কথা চিন্তা কৰা। কিনো বেমাৰ বেমাৰ কৈ থাক, ঐ জ্বৰ জানো বেমাৰ, তাত কিমান ধুনীয়াকৈ মই ইংৰাজী গ্ৰামাৰ শিকাই আছিলোঁ, তেওঁলোকে কিমান যে ভাল পাইছিল। কিয় ভাল নাপাব, তোমাক ইমান আদৰ সাদৰ কৰি নিয়া সেইটোৱেতো স্বাৰ্থ। ইয়াতনো কি স্বাৰ্থ আছে অ? কি স্বাৰ্থ, বিনা পইচাত সেই ক্লাছ টেনত আৰু ক্লাছ এইটত পঢ়ি থকা নাতিনী দুজনীৰ কাৰণে গ্ৰামাৰৰ টিচাৰ এটা পাইছে, তাতকৈ তেওঁলোকক কি লাগিছে? গুৱাহাটীত এনেকৈ ঘৰত ইংৰাজী পঢ়াব আহিলে মাহে 5,000 টকা কৈ দিয়ে, তেওঁলোকৰ 5,000 টকা বাচি আছে। 5,000 টকা? অঁ, গাঁৱত দেখোন 300 টকা দিবলগীয়া হ'লেই ল'ৰাৰ পৰা বাপেকলৈ কি ভাও ভিঙতি দেখিবা, কিছুমানেতো একো নিদিয়াকৈয়ে গুচি যায়। ঐ দেউতা, এইখন গুৱাহাটী, ইয়াত ইমান কম পইচাত শিক্ষাটো বাদ দিয়া, মুখৰ মাত এষাৰো নাপাবা। নহয় অ, তই বুজা নাই, মানুহঘৰৰ সকলো এডুকেটেড, পুতেক বোৱাৰীয়েক সকলো এডুকেটেড, ল'ৰা অফিচাৰ। কি হয় এডুকেটেড, এতিয়ালৈকে দুৰ্নীতি কেছত 2 বাৰ জেল খাইছে, মই ল'ৰাটোৰ কথা কৈছোঁ। তথাপিতো কিন্তু এডুকেটেড আৰু চিভিলাইজড, এই তোৰ মানুহজনীৰ নিচিনা আনএডুকেটেড আনচিভিলাইজড নহয়। আমাৰ এওঁৰ লগত তুলনা নকৰিবা, চিভিলাইজ মানুহ সিহঁত। আজি দুদিন ধৰি তোমাৰ জ্বৰ, দৰৱ এটা আনি দিওঁ, নাই মোক খবৰ এটা দিওঁ, নাই সময় নাই, নহয় তেওঁলোকৰো সময় নাই, মোৰো সময় নাই, পুৱাৰ পৰা ৰাতিলৈকে গোটেই গ্ৰামাৰ গ্ৰামাৰ আৰু আৰু দুদিনমান থাকিব পৰা হ'লে কোৰ্চটোকে ফিনিছ কৰি থৈ আহিব পাৰিলোহেঁতেন, বুজিছনে? তোৰ কি আদৰ সাদৰ, আকৌ মাতিছে নহ'ব। এতিয়া সেইবোৰৰ কথা বাদ দিয়া, তুমি বিচনাত উঠা, তেওঁকৈ সেই গৰম পানীৰে ভৰি হাতখিনি ধুই দিব লাগিব, গাটো মালিচ কৰি দিব। ঐ তোৰজনীয়ে, অঁ মালিচ কৰি দিব, ভৰি ধুৱাই দিব, নেলাগে বোপাই, এতিয়াও মই ফিট এণ্ড ফাইন হৈ আছোঁ। গাটো বেয়া লাগিছে হয়, গোটেই হাড়ৰ জোৰাবোৰ কুটকুটাই আছে নহয়, অকণমান দীঘলকৈ দি দিওঁ, ভাল লাগিব চাগে। আইঔ কৃষ্ণ, টোপনি অকণমান আহিলে ভাল লাগিব লাগে। কেট বাবু কৈছে কি হমকো গুৱাহাটীত দেখিলে মানে কথা খারাপ হৈ যাব, গুৱাহাটীত হমকো ভাগি পেলে কৈছে, তাৰমানে আই চুলেও ভৰি কিটা বেদ হৈ যাব নেকি? তুমি চোৱা, মোৰ লগত কোনো জাত পাতৰ এইবিলাকৰ কথা নাই।
का रे मर्दवा कथी हो गइल इतना दुख मन से बैठल बनी कोई बुरी खबर ना मालिक आपके आशीर्वाद से सब ठिकल बा तने होले गुटे पृथ्वी खन आइ किबा बोले ने गुटे हरक खन भांगी पड़ा मानु डरे बही आसो जे ए र इबा कोई हरक सरक बुझी पाइनेला पाए का मालिक हमसे बहुत गलती हो गइल ना गलती हो गइल अबे कथी हो गइल मैं अब तक केट बोर्ड कथा कही दिलू केट बाबूर कथा अच्छा ताबीजोर कथा हमको तो मालूम नहीं था ना कि केट बाबू दुश्मन अपनी आशे अरे केट बाबू भी बहुत गुस्सा हो इसे मारने को भी दौड़ा था हाँ क्यों थे तुम मारी वो खुशील लेकिन नहीं मारा भागने को कहा बहुत अच्छा आदमी बा अच्छा क्यों थे तुम मारी वो खुशील गाली पारिशील भागने को कहा तार पिछो तो क्यों भाल मानू हाँ हमसे गलती हो गई ना आपको कहना नहीं चाहिए था मार खाने का काम किया अरे दूसरा आदमी होता तो कस के लगा देता दो थप्पड़ मार घर का आदत से बन गया समय कही वो ये भी हरी और खमत खाई खा कनी तो तेल फटी गई से लगा दी दो थप्पर कस के केखिनी नुहा तू है तोर कने डांगर कोठा अच्छा एने कोई दुख मन रे बही असली जे केट बाबू कही से कि हमको को हाथ तक ले बने कथा खराब हो जाबो ग्वाली से हमको भागी बने कही से हां कुछ उपाय कीजिए ना मालिक अरे मोय की उपाय दी तोरे केट बाबू খুব ভাল মানু না গতিকে নিজে ম্যানেজ করি ল মই তোর এইবিলাকর মীমাংসা করব ন কুছ কিজিয়ে মালিক না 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 তোর যদি ক্যাপাসিটি আছে তই নিজে ঠিক কর নহলে রেলটুত ডাইরেক্ট তিনচুকিয়া পৌঁছি যা মই একো করিব ন আর এ বেটা কচকে দো থাপ্পর না মারা কারণে কেউ ভাল মানু হ্যাঁ অকমর খাই খাই কিনে তোর তেল ফটি গরম ওয়াটার চাও লেকিটা ধুয়াই দিও উঠকসুন কি কইছা তুমি মুক জন্তু বলি ভাবিছা নাকি ওয়া ইউ কাকো হোয়াই জন্তু বলি ভাবিম তেনে হলে লেগ লেগ কিয় কই আছা জন্তুর হে লেগ থাকে মানুহর ফুট থাকে ফুট হে এ ফুট চুট বাদ দিওকসুন গিভ গিভ এ এ ফুট নে কি হেটুকে গিভ আহা কিনু গিভ গিভ করি আছা হনে কি কি দিব লাগে মই গরম ওয়াটারত ইউসনে লেগ কেটা মানে ফুট কেটা ধুয়াই দিবলে কইছি না লাগে মোরে ভরিটোর মূল্য আছে মই নিবিচারো কোনোবা আন এডুকেটেড আন সিভিলাইজড মানুহে মোর ভরিটো স্পর্শ করক তার মানে আই সুলেও ভরি কেটা বেদ হৈ যাব নেকি তুমি সোয়া মোর লগত কোনো জাত পাতর এই বিলাকর কথা নাই কোনো উচ্চ নিস মই না মানু কিন্তু এডুকেটেড মানুহবোর মোর কারণে উচ্চ আর আন এডুকেটেড আন সিভিলাইজ মানুহবোর মোর কারণে নিস নিস মানু সেইটো কিন্তু মই ভালদরে জানো আই সেইবোৰ বুঝি না পাও মুঠৰে লেগটো ধুৱাবলে দিব নে নাই সেইটো কও হেৰা নে লাগে হোমেশ্বৰ এতিয়াও পৰি যোৱা নাই নহয় নিজে ধুব পাৰিম মই তেতিয়া হলে বৰ গুড কথা নিজে নিজেই ধুৱক পানী ঠাণ্ডা হৈ গলে আই কিন্তু আকৌ আনি দিব নোৱাৰিম হ'ব নে লাগে ইমানবোৰ মই আশা নকৰোঁ অন্তত তোমাৰ পৰা নিজে পাৰিম ঠিক আছে নিজেই দু আই গো আই কি আহে যায় আইও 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 আঁঠুটো বিষাইছে ঐ বৰ ভাল লাগিছে ঐ বৰ ভাল লাগিছে এইবোৰ কাম কৰিছে গাঁৱলীয়া আনচিভিলাইজ মানুহ বুলি ক'লে বেয়া পায় এডুকেটেড মানুহক এইবোৰ কথা ক'ব নালাগে এডুকেটেড মানুহক ভৰি ধুবলৈ দিছে ভৰি মুচিবলৈ আকৌ গামোচা এখন ও
অৱশ্যে আজিকালি বোৱাৰীবোৰেনো ক'ত শাহু শহুৰেকক ভালকৈ চায়? কিয়, শাহু বোৱাৰী চিৰিয়েলখনত দেখা নাছিলে? নাই নাই, আমাৰ এওঁ আকৌ তেনেকুৱা নহয়। দেউতাই অকণমান সৰু হৈ দিলে তাই সকলোখিনি কৰি দিব, তেওঁৰ প্ৰতি সেইখিনি বিশ্বাস মোৰ আছে। দেউতাও নহয়, নাও বুলিলেও টিঙৰ পৰা নানামে। সেনেকৈ এই লগত ফেপেৰি পেটি থাকিলে বেমাৰ বেছিহে হ'ব। বেমাৰ বেছি হ'লে মোৰহে পইমানলে হ'ব। ডাক্তৰক এবাৰ দেখুৱাই ল'লে ভাল আছিল। কাক দেখুৱাও জানো? হেল্ল', কিহে ইমান একান্ত মনে কি চিন্তা কৰি আছে? আজি অফিচত নগ'ল নেকি? যাবলৈকে নহ'ল, দেউতাক আনিবলৈ গৈছিলোঁ। দেউতাৰ আকৌ জ্বৰ। জ্বৰ? দৰৱ চৰব খাইছে নাই? তাকেই চিন্তা কৰিছোঁ কি কৰোঁ। ডক্টৰকে দেখুৱাই লওঁ নেকি? মোৰ আকৌ ডক্টৰ তেনেকৈ চিনাকি নাই যে। হে, কোনোবা এজন ভাল মেডিচিনৰ ডাক্তৰক দেখুৱালে হ'ল। বেছি জ্বৰ উঠিছে নেকি? মইতো বেছিয়ে পাইছোঁ। দেউতাই আকৌ জ্বৰ বুলি মানি ল'বলৈ টান পাইছে। তেওঁ বুলি একোৱেই হোৱা নাই। আগৰ দিনৰ মানুহ যে, আমাৰ হ'ব লাগিছিল, আমি বিচনাৰ পৰা নুঠিলোঁহেঁতেন। তাকেই চিন্তা কৰিছোঁ ৰ'ব। দেউতা বিচনাত পৰিব লাগিলে মোৰেই কাম বাঢ়িব। আমাৰ একটো দেউতাই সহ্যই কৰিব নোৱাৰে, চব ময়ে কৰিব লাগিব। অৱশ্যে আজিকালি বোৱাৰীবোৰেনো ক'ত শাহু শহুৰেকক ভালকৈ চায়? কিয়, শাহু বোৱাৰী চিৰিয়েলখনত দেখা নাছিলে? নাই নাই, আমাৰ এওঁ আকৌ তেনেকুৱা নহয়। দেউতাই অকণমান সৰু হৈ দিলে তাই সকলোখিনি কৰি দিব, তেওঁৰ প্ৰতি সেইখিনি বিশ্বাস মোৰ আছে। আচ্ছা আচ্ছা, আপুনি অলপ বহকচোন দেই, মই ফাৰ্মাচীৰ পৰা ভাল ঔষধ এটা আনি দেউতাক খুৱাই চাওঁ। জ্বৰ নকমিলে ডক্টৰক দেখুৱাব লাগিব। বহক। বাহ, মানুহজনীৰ ওপৰত তেওঁৰ বিৰাট বিশ্বাস। ভগৱান, মোলৈও এনেকৈ বিশ্বাস কৰিব পৰা ছোৱালী এজনী পঠিয়াবা আৰু। আরে কা হোগা হামারা, হাম তো লুট কিয়া রে, হাম তো বরবাদ হো গয়া। আরে কা জরুরত থা ইয়ে সব তো, আমি ইসকা ধন্ধে মে ফসতে কা। अब केट बाबू से मुझे कौन बचाएगा? माली भी मुंह फेर लिया। ए बजरंगबली, कुछ कीजिए ना। अरे दस तो लड्डू चलाएंगे हम, इस मुसीबत से निकालिए। अरे का होगा हमारा, का होगा? की है लखन भाई, आज काम जो ना है? तुम्हार दरवाजा खुली थोड़ा देखी तो मैं आसोई धरू। क्या तबियत सुबियत खा बोल निकी? अरे नसीब ही खराब है साला बाबू, हमको गुवाहाटी छोड़ के जाना पड़ेगा। गुवाहाटी छोड़ के जा बोले तुम्हारा की है पाले? हमरे बहुत बुरा काम हो गए। अरे अब तो बजरंग बली जी ही हमारा सहारा है। हे राती पुआ हुई उठी खोती लुटालोय, सुती लुटालोय, पानीर बाबे लाइन पातू हरी हरी कोय, हरी हरी कोय, बाथरूम जाओ बोले तावेल साबुन लोय, तातो देखुन मानु आसे जो ভাই দিগদারি, কাম করু বেসরকারি, দেরি কই অফিস সুমায় খাও বসর গালি। আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া, ফেসমল, গুড নাইট এডভান্স অ্যাক্টিভ প্লাস, হরলিক্স, মেগি টু মিনিট নুডলস, নিহার জেসমিন, এয়ারটেল, দ্য স্মার্টফোন নেটওয়ার্ক আর টিভিএস জুপিটার, জাদা কা ফায়দা।